মই এটাই দুখ লাগিছে পবন সিং ঘাটোয়ারলৈকে যে আজি পবন সিং ঘাটোয়ারৰ দৰে এজন শক্তিশালী নেতাক টিকট নিদি কংগ্ৰেছ দলে লুৰিণজ্যোতি গগৈ কিয় টিকট দিলে গতিকে কামাখ্যা তাছাটো সাংসদ হ'ব পাৰিলে পবন সিং ঘাটোয়ারটো সাংসদো হ'ব নোৱাৰিলে গতিকে আজিৰ দিনটোত মই পবন সিং ঘাটোয়ারক এজন চাহ শ্রমিকৰ ইমান শক্তিশালী নেতা এজনক যি অসম চাহ শ্রমিক সংঘৰ সভাপতি তেওঁক কংগ্ৰেছ দলে কিয় অপমান কৰিলে সেই বিষয়ে মই সাংবাদিকসকলক অনুৰোধ কৰিম কেতিয়াবা কংগ্ৰেছ দলৰ নেতাসকলক লগ পালে সুধিব কামাখ্যা তাছা সৰ্বভাৰতীয় বিজেপিৰ ৰাষ্ট্ৰীয় সম্পাদক এই বিষয়টো সম্পৰ্কে হয়তো কংগ্ৰেছ দল অৱগত নহয় কামাখ্যা তাছাৰ তুলনাত পবন সিং ঘাটোৱাৰ বয়স অভিজ্ঞতাত বহুত পুৰণা মই ভাবোঁ যে কংগ্ৰেছ দলে ডিব্ৰুগড় আসনত পবন সিং ঘাটোৱাৰক টিকট নিদি অসমৰ চাহ শ্ৰমিকসকলক তেওঁলোকে যে গুৰুত্ব নিদিয়ে সেই বাৰ্তাটো পঠিয়ায়।